মই প্ৰাঞ্জল বৰা সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল জ্ঞানকুঞ্জলৈ স্বাগতম জনাইছো। আজি মই শিকাবলৈ লৈছো তোমালোকক সিম্পল ইন্টাৰেষ্ট। ইয়াৰ আগত সিম্পল ইন্টাৰেষ্টৰ পাৰ্ট 1 ভিডিওটো দিয়া আছিল, এটো হল পাৰ্ট 2 ভিডিও আৰু পাৰ্ট 1 ভিডিওটোৰ লিংকস ডেসক্ৰিপচনত দিয়া আছে, তোমালোকে চাই ল'ব পাৰিবা। আহচোন ভিডিওটো আৰম্ভ কৰো। প্ৰথম কোৱেশ্চনটো হল 800 টকাৰ 3 বছৰৰ সবৃদ্ধি মূল 920 টকা। যদি সুতৰ হাৰ 3% বৃদ্ধি কৰা হয় তেন্তে সবৃদ্ধি মূল কিমান হ'ব? 800 টকাৰ 3 বছৰৰ সবৃদ্ধি মূল 920 টকা, অৰ্থাৎ মূলধনটো হ'ল P 800 টাইম T হৈ গ'ল 3 বছৰ, A হৈ গ'ল সবৃদ্ধি মূল কিমান? 920 টকা। যদি সুতৰ হাৰ 3% বৃদ্ধি কৰা হয় তেন্তে সবৃদ্ধি মূল কিমান হ'ব? নতুন সবৃদ্ধি মূল কিমান হ'ব? এতিয়া সুতৰ হাৰটো বৃদ্ধি কৰিছে, গতিকে সুতৰ হাৰটো ইয়াত দিয়া নাই কিমান আছিলে? সেই সুতৰ হাৰটো 3% বৃদ্ধি কৰিছে, গতিকে আমি এই তিনিটা ডাটাৰ পৰা সুতৰ হাৰটো উলিয়াই ল'ব লাগিব। আমাক দিয়া আছে P 800, T 3 বছৰ, A 920। এতিয়া R লোৱা সূত্ৰটো হ'ল SI into 100 divided by P into T, অৰ্থাৎ সৰল সুত পূৰণ 100 divided by মূলধন পূৰণ সময়। সুতৰ হাৰ উলিয়া সূত্ৰ সেইটো। এতিয়া P টো দিয়া আছে বাৰু, ঠিকে আছে, P টো 800 বহাই দিলো। টাইমটো দিয়া আছে 3 বছৰ, T টো বহাই দিলো। 100 টো 100 SI কি হ'ব? SI উলিয়া সূত্ৰটো হ'ল সুত কেনেকৈ উলিয়ায়? SI equal A minus P। সবৃদ্ধি মূলৰ পৰা মূলধন বিয়োগ কৰি দিলে সুত পোৱা যায়। সুত আৰু মূলধন দুইটা লগ লাগি পেলাই কি হয়? সবৃদ্ধি মূল হয়। গতিকে যদি সবৃদ্ধি মূলৰ পৰা মূলধনটো মাইনাস কৰি দিওঁ তেতিয়া কি ওলাই যাব? সুত ওলাই যাব। সবৃদ্ধি মূল কিমান আছিল? 920 মাইনাস P হৈ গ'ল কিমান? 800 মাইনাস কৰি দিলে 120, গতিকে 120 বহি যাব। 0 0 0 0 কেনচেল গ'ল। 3 4 গুণ 12 40 বাৰ যাব, 8 5 গুণ 40, অৰ্থাৎ 5%। গতিকে 800 টকাৰ 3 বছৰ সবৃদ্ধি মূল 920 টকা হ'বলৈ হ'লে সুতৰ হাৰটো কিমান হ'ব লাগিব? 5%। এতিয়া কি কৰিছে? নিউ ৰেট, নতুন সুতৰ হাৰ 3% এইটোতকৈ বৃদ্ধি কৰি দিছে, 5 + 3%, অৰ্থাৎ 8% হৈ গ'ল। এতিয়া 8% হ'লে সবৃদ্ধি মূল কিমান হ'ব সেইটো উলিয়াবলৈ কৈছিলে প্ৰশ্নটোত। মূলধন আৰু সময় চেঞ্জ হোৱাৰ কথা কোৱা নাই, অকল সুতৰ হাৰটো চেঞ্জ হৈছে বুলি কৈছে। গতিকে 8% হ'ল, গতিকে সবৃদ্ধি মূল কেনেকৈ উলিয়ায়? A P plus SI। মূলধনটো ঠিকে আছে, কিমান? 800 প্লাছ SI সূত্ৰটো হ'ল PRT/100। 800 প্লাছ P হৈ গ'ল 800, R হৈ গ'ল নতুন সুতৰ হাৰটো কিমান? 8, টাইম হৈ গ'ল 300, 0 0 কাটিলোঁ, 0 0 কাটি দিলোঁ। 800 প্লাছ 8 গুণ 64, 3 পূৰণ কৰিলে 3 4 গুণ 12 2 কৰিলে 6 3 18 19 192, যোগ কৰি দিলে হ'ব 929, অৰ্থাৎ সুতৰ হাৰ 3% বৃদ্ধি কৰিলে সবৃদ্ধি মূল কিমান হ'ব? 992। এইটোৱে হৈ গ'ল এনচাৰ। নেক্সট কুৱেশ্যনটো, গীতাই সৰল সুতত কিছু টকা 6% সুতত 2 বছৰৰ কাৰণে, 9% সুতত পিছৰ 3 বছৰৰ কাৰণে আৰু 14% সুতত পিছৰ 5 বছৰৰ কাৰণে ধাৰলৈ ল'লে। 9 বছৰ শেষত মুঠ 11,400 টকা সুত হিচাপে পৰিশোধ কৰিলে তেওঁ কিমান টকা ধাৰলৈ লৈছিল? এতিয়া কথাটো হ'ল কিছু টকা, গীতাই সৰল সুতত কিছু টকা 6% সুতত প্ৰথম 2 বছৰৰ কাৰণে, প্ৰথম শব্দটো থাকি গ'ল, প্ৰথম 2 বছৰৰ কাৰণে ল'লে। তাৰপিছত সেই টকাটো 9% সুতত পিছৰ 3 বছৰৰ কাৰণে ল'লে আৰু সেই টকাটোৱে 14% সুতত পিছৰ 5 বছৰৰ কাৰণে ধাৰলৈ ল'লে। 9 বছৰ শেষত মুঠ 11,400 টকা সুত হিচাপে পৰিশোধ কৰিলে তেওঁ কিমান টকা ধাৰলৈ লৈছিল? ধৰি ল'লোঁ তেওঁ X টকা ধাৰলৈ লৈছিলে। এতিয়া কুৱেশ্যনটোৰ মতে তিনিটা সুত প্লাছ কৰি 3টা টাইমত লৈছিলে আৰু সেই একেটা পইচাকে 3টা টাইমত বেলেগ বেলেগ সুতত পৰিশোধ কৰিব লাগিছে আৰু গোটেইখিনি টোটেল কিমান? অল টোটেল 11,400। অৰ্থাৎ প্ৰশ্নটোৰ মতে SI 2 বছৰ প্লাছ SI 3 বছৰ প্লাছ SI যদি আমি 5 বছৰলৈ লওঁ, 2 3 5, 5 5 10 বছৰ হ'ব। ইয়াত
হিচাপ কৰিবলৈ কি কৈছে 9 বছৰ শেষত মুঠ সুতটোহে দিয়া আছে গতিকে 4 বছৰহে ল'ব পাৰিম আমি SI of 4 2 বছৰৰ ফল সুত 3 বছৰৰ ফল সুত 4 বছৰৰ ফল সুত এই তিনিওটা লগ লাগি পেলাই কিমান হ'ল 11400 প্ৰশ্নটো সেইটোৱে কৈছে কিছুমানে কি কৰিব 5 দি দিব 2 5 5 5 10 বছৰ সুত গণনা হৈ যাব কিন্তু ইয়াত 9 বছৰ শেষত মুঠ সুতটোহে দিয়া আছে গতিকে এইটো হ'ল প্ৰথমটো 2 বছৰ গুচি গ'ল তাৰপিছত 3 বছৰ 9% আৰু বাকি 4 বছৰ 14% কাৰণ 9 বছৰহে হিচাপ কৰিবলৈ কৈছে এতিয়া SI of 2 বছৰৰ ফল সুত PRT/100 P হৈ গ'ল x R হৈ গ'ল 6 T হৈ গ'ল কিমান 2 বছৰ by 100 প্লাছ পিছৰ 3 বছৰটোৰ ফল সুত হ'ব x ইনটু সুত হৈ গ'ল 9 সময় হৈ গ'ল 3 তলত 100 প্লাছ পিছৰ 4 বছৰটোৰ মূলধন x সুতৰ হাৰ গ'ল 14 সুতৰ হাৰ হৈ গ'ল 14 সময় হৈ গ'ল 4 বছৰ ডিভাইডেড বাই 100 ইকুৱেল 11400 এতিয়া এই সমীকৰণটো গোটেইটোৰ লসাগু কিমান হ'ব 100 প্ৰত্যেকটো পূৰণ কৰিলে এইটো 100 কেনসেল যাব এইটো যাব এই 100টো ইফালে পূৰণ হৈ যাব অৰ্থাৎ এইটো 12x প্লাছ 27x প্লাছ 4 14 4 16 56x ইকুৱেল 11400 100টো ইনটু হৈ যাব এইকেইটা গোটেইকেইটা প্লাছ কৰিলে হ'ব 9 6 15 5 কৰিলে 8 8 95x ইফালে 11400 ইনটু 100 x ইকুৱেল 11400 ইনটু 100ক 95 এ ডিভাইড হৈ যাব 5 গৈ আছে 5 20 100 5 এগুণ 5 45 5 9 গুণ 45 4 9 গুণ 36 4 6 গুণ 54 19 যাব 114 14 বাৰ 0টা লাগি গ'ল হ'বগে 6 দুগুণ 12 0 3টা অৰ্থাৎ মূলধন কিমান আছিলে 12000 টকা এনসাৰটো হ'ব 12000 A আৰু B এ ক্ৰমে 3000 টকা আৰু 3200 টকা একে সৰল সুতত সুতটো একেই 2.5 বছৰৰ কাৰণে ধাৰলৈ ল'লে যদি B এ 40 টকা সুত এতকৈ বেছি ধৰিব লাগে তেন্তে সুতৰ হাৰ নিৰ্ণয় কৰা এতিয়া সুতটো একেই আৰু সেই সুতৰ হাৰটো উলিয়াবলৈ কৈছে সুতৰ হাৰটো আমি ধৰি ললো R A আৰু B ৰ সুতৰ হাৰটো কিমান R A ৰ মূলধন হৈ গ'ল 3000 B ৰ মূলধন হৈ গ'ল 3200 সময়টো একেই 2.5 বছৰ আৰু B এ এতকৈ 40 টকা সুত বেছি দিছে গতে সুতৰ হাৰটো কিমান প্ৰথমতে আমি SI of A উলিয়াই লওঁ PRT/100 P হৈ গ'ল 3000 R হৈ গ'ল R2 টো উলিয়াব লাগে RRA এটো T টো হৈ গ'ল 2 সমষ্টি দুভাগৰ 1 ইয়াক মিশ্ৰ ভগ্নাংশৰ পৰা অপকৃত ভগ্নাংশ লৈ গ'লে হ'ব 2 গুণ 4 4 কে 5 অৰ্থাৎ দুভাগৰ 5 তলত 100 এটো যাব 1500 বাৰ তাৰ পিছত এই শূন্যটা কেনসেল যাব থাকিব 75R SI of B মূলধন হৈ গ'ল 3200 R2 টো একে সেম বুলি কৈছে একে গতিকে এটোটো R এ বহিব B ৰ সুতৰ হাৰটোৱে আৰু এই সুতৰ হাৰটো একে গতিকে এটোটো R হ'ব এটো R হ'ব এটো 5/2 টাইমটো একে 100 0 0 কাটি দিলো 2 খুলং 32 5 খুলং 80R এতিয়া কোৱেশ্যনটোত কৈছে যে B এ এতকৈ 40 টকা সুত বেছি পায় অৰ্থাৎ এটো হ'ল B ৰ সুত 80R এটো হ'ল A সুত এটোতকৈ 40 টকা বেছি গতিকে প্ৰশ্ন মতে 80R minus 75R equal 40 এতিয়া বা 75R গ'লে কিমান থাকিব 5R equal 40 বা R equal 40/5 5 7 গুণ 40 গতিকে R কিমান হ'ব 8% এনসাৰটো হ'ব 8% এটো হ'ল উত্তৰ কোনো নিৰ্দিষ্ট টকাৰ 14% হাৰে 3 বছৰ ফল সুত একে সুতত 5 বছৰ ফল সুততকৈ 4200 কম তেন্তে মূলধন কিমান মূলধনটো সেম কোনো নিৰ্দিষ্ট টকা বুলি কৈছে নহয় গতিকে P টো ফিক্স 14% হাৰে 3 বছৰ ফল সুত 14% হাৰে 3 বছৰ ফল সুতটো যেটো একে সুতত
অৰ্থাৎ সুতটো একেই 5 বছৰ সময়টোহে বেলেগ 3 বছৰ 5 বছৰ সৰল সুততকৈ 4200 কম 5 বছৰ যিটো সৰল সুত তাতকৈ কিমান কম 4200 তেন্তে মূলধন কিমান এতিয়া ফাৰ্ষ্ট কেছ প্ৰথম ক্ষেত্ৰত আমি সৰল সুতটো উলিয়াবলৈ চেষ্টা কৰোঁ মূলধনটো আমি x বুলি ধৰি ললোঁ x * PRT/100 p মানে x ধৰিলোঁ r হৈ গ'ল 14 টাইম হৈ গ'ল 3 / 100 তাৰপিছত দ্বিতীয় ক্ষেত্ৰত সৰল সুতটো মূলধনটো x সময়টো হৈ গ'ল সুতৰ হাৰটো একেই বুলিয়ে কৈছে কিন্তু সময়টো বেলেগ 5 বছৰ / 100 এতিয়া প্ৰশ্নত কৈছে যে এইটো 5 বছৰ সৰল সুততকৈ 4200 টকা কম এইটোতকৈ এইটো কিমান কম 4200 টকা গতিকে এইটোৰ পৰা এইটো মাইনাছ কৰি দিলে SI2 - SI1 ইকুৱেল কুৱেশ্যনটোত কৈছে যে 4200 প্ৰশ্নমতে সেইটোৱে অৰ্থাৎ 2 নম্বৰ সুতটো প্ৰথমটো সুততকৈ কিমান 4200 টকা বেছি অৰ্থাৎ প্ৰথম সুতটো ইয়াতকৈ 4200 টকা কম এতিয়া SI2টো বহাই দিওঁ মানটো আনি x * 14 * 5 / 100 আৰু SI1ৰ মানটো হ'ল x * 14 * 3 / 100 * 4200 গোটেই সমীকৰণটো লসাগু 100 হ'ব 100 এই পদটো পূৰণ কৰিলে 100 কেঞ্চেল হ'ব ইয়াত 100টো পূৰণ কৰিব লাগে 100টোৱে সেই 100টোৱে কেঞ্চেল যাব আৰু ইয়াত 100 পূৰণ হৈ যাব অৰ্থাৎ x * 14 * 5 - x * 14 * 3 4200 * 100 এইটো এনেকৈ থাকক পূৰণ কৰি দিওঁ ইয়াত কমন আছে কি x আৰু 14 গতিকে 5 - 3 থাকি যাব x * 14 কমন ইয়াত যদি কমন লওঁ 5 থাকিব মাইনাছ ইয়াৰ পৰা x - 14টো কমন ল'লে 3 থাকিব 5ৰ পৰা 3 গ'লে থাকিব 2 এতিয়া x উলিয়াবলৈ হ'লে 4200 * 100ক 14 * 2ৰে হৰণ হৈ যাব 2 যাব 50 বাৰ 100ক 314 42 3 বাৰ যাব 0 0 300 3 5 গুণ 15 0 এটা 2টা 3টা লাগি যাব অৰ্থাৎ মূলধন কিমান হ'ব 15000 টকা এইটো হ'ল এনসাৰ আজিলৈ ভিডিঅ'টো ইমানেই ইয়াৰ পিছত নেক্সট আকৌ অংকৰ নতুন এটা টপিক লৈ তোমালোকৰ মাজলৈ আহি আছোঁ গতিকে ভিডিঅ'বিলাক চাই থাকিবা যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক কৰিবা কমেণ্ট কৰিবা আৰু পাৰিলে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবা